गत 9 दिसंबर से नागरिक संशोधन कानून के खिलाफ चल रहा आंदोलन आज भी पूरे तिनसुकिया जिले में शांतिपूर्ण ढंग से जारी रहा। आज इस कानून के विरोध में तिनसुकिया जिला के पत्रकार भी तिनसुकिया जिला संवादिक संस्था के बैनर तले सड़क पर उतरे। तिनसुकिया जिला संवादिक संस्था के अध्यक्ष डॉक्टर ऋषि दास, वार्ताजीवी संघ उत्तर पूर्व मंडल के उपाध्यक्ष कमल तालुकदार, तिनसुकिया प्रेस क्लब के सचिव प्रणव फुकनहा, सह सचिव कृष्ण उपाध्याय, कोषाध्यक्ष ऋषु कलंत्री, सदस्य उमेश सिंह सहित सदिया से लेकर तिनसुकिया तक के पत्रकार आज विरोध में शामिल हुए। आज तिनसुकिया, रंगपुरिया एवं ज्योति नगर से नागरिक संशोधन कानून विरोधी संयुक्त मंच, तिनसुकिया जिला संवादिक संस्था एवं विभिन्न संस्थाओं द्वारा विरोध रैली निकाली गई। विरोध रैली तिनसुकिया शहर के सड़कों से गुजरते हुए बोरगुड़ी स्थित आईटीआई खेल के मैदान में पहुंची, जहां नारी शक्ति द्वारा अवस्थान धर्मघट का पालन किया जा रहा था। नारी शक्ति अवस्थान धर्मघट में तिनसुकिया एवं इसके आसपास के अंचल की हजारों महिलाएं शामिल थी। महिलाओं का कहना था कि केंद्र एवं राज्य की भाजपा सरकार देखे कि राज्य की महिलाएं भी इस जाति ध्वंसी कानून का विरोध कर रही है। এখন এখন জাতিদ্রোহী আইন, এই আইনখনৰ বিৰুদ্ধে অসমৰ সকলো ইমূৰৰ পৰা সিমূৰলৈকে জাগি উঠিছে আৰু এই সংগ্ৰামখনত আমি বহি থকাটো কোনো ধৰণৰ হেৰি নহয়। গতিকে আমিও তিনিচুকীয়া জিলা সাংবাদিকৰ সকলো মিলি আজি ৰাইজৰ লগত জড়িত হৈ পৰিছোঁ আৰু এই জাতিদ্রোহী আইনখন বাতিলৰ বাবে আমিও দাবী জনাইছোঁ। এই আইনখনৰ জৰিয়তে অসমৰ সংস্কৃতি, ভাষা আদি সকলো জলাঞ্জলি দিয়াৰ উপক্ৰম হৈছে। গতিকে এইখন কোনোপধ্যে আমি মানি ল'ব নোৱাৰোঁ, তাৰ বাবে আমি সকলোৰে লগত ওলাই আহিছোঁ আজি। আজি যিটো কাৰ্যসূচী গ্ৰহণ কৰিছে তাৰ বিষয়ে জনাব লাগে। কেন্দ্ৰীয় চৰকাৰে যোনটো জাতি ধৰ্মীৰ আইন আমাক জাপি দিছে, যিটোৱে আমাৰ অসমীয়া অস্তিত্ব আজি সংকটৰ গ্ৰহত ঠেলি দিব, যাৰ কাৰণে আজি সমগ্ৰ অসম, অসমৰ ৰাইজ প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে। সমগ্ৰ অসমত উত্তাল প্ৰতিবাদৰ সৃষ্টি হৈছে আৰু ইয়াৰ প্ৰতিবাদৰ অংশ হিচাপে আমাৰ তিনিচুকীয়া জিলা সাংবাদিক সন্থায়ো সমগ্ৰ ৰাইজৰ লগতে একেলগে প্ৰতিবাদ কৰিবলৈ আজি ওলাই আহিছে। তিনিচুকীয়া জিলা সাংবাদিক সন্থাৰ লগত তিনিচুকীয়া প্ৰেছ ক্লাবো আমি সহযোগিতা আগবঢ়াইছোঁ। আজি পুৱাৰ ভাগতে আমি অন্য প্ৰতিবাদী সমদলৰ লগত একেলগে গোটেই সমগ্ৰ তিনিচুকীয়া চহৰ পৰিভ্ৰমণ কৰি আহি আজি এই আই টি আই ফিল্ডত আমি সমবেত হৈছোঁ। ইয়াতে এখন প্ৰতিবাদী সভা অনুষ্ঠিত হ'ব। आज के विरोध में तिनसुकिया ई मीडिया फोरम के अध्यक्ष वरिष्ठ पत्रकार रंजीत दत्त के नेतृत्व में तिनसुकिया ई मीडिया फोरम के सभी सदस्य शामिल थे। आज के विरोध में रंगपुरिया आदर्श सत्र के सत्राधिकार मून देव महंत, तिनसुकिया जिला साहित्य सभा के नवनिर्वाचित अध्यक्ष वरिष्ठ पत्रकार अर्जुन बरुआ, तिनसुकिया जिला आसू के सचिव समर ज्योति गोहाई के अलावे शहर के गणमान्य लोग शामिल थे। প্ৰথমতে এটা কথা হ'ল, অসমৰ ৰাইজে জাগি উঠিছে। এই ৰাইজৰ লগতে তিনিচুকীয়া ই মিডিয়া ফৰামেও আজি ওলাই আহিছে ৰাজপথলৈ তিনিচুকীয়া জিলা সাংবাদিক সন্থাৰ নেতৃত্বত। আৰু ইতিমধ্যে আমি তিনিচুকীয়া আই টি আই ফিল্ডত আমি এটাই গণ অৱস্থান কৰি এটাই কথা ক'ব বিচাৰিছোঁ, কোনো পধ্যে আমি কা নামানো। সাংবাদিক তথা ছাত্ৰ সমাজৰ লগতে নাৰী সমাজৰ আজি আমি ৰংপুৰীয়া জ্যোতিনগৰ শ্ৰী শ্ৰী আদৰ্শ সত্ৰৰ তৰফৰ পৰা মই এই সত্ৰৰ তৰফৰ পৰা পুনৰবাৰ জনাওঁ যে আমি কেক যি বিল, সেই বিলখন বনাত বিশেষকৈ জাতি ধৰ্মৰ সংঘাত আনিছে। গতিকে সেয়েহে সকলোকে এই যেতিয়ালৈকে কেক বাতিল নকৰে তেতিয়ালৈকে এই সংগ্ৰাম সদায় অটুট থাকিব। এই সংগ্ৰামে জাতি ধ্বংস, সমাজ ধ্বংস আৰু মানৱ জীৱনৰ সকলো দিশতে ধ্বংসৰ পথ নমাই আনিছে। গতিকে সেয়েহে সকলোকে এই কেকৰ বিষয় লৈ বিশেষকৈ চৰকাৰক, কেন্দ্ৰীয় চৰকাৰক পুনৰবাৰ মই আহ্বান জনাওঁ যে তেখেতসকলে পুনৰবাৰ দুই পক্ষৰ মাজত আলোচনাৰ মাধ্যমলৈ আহি কেক বাতিল কৰি বৃহত্তৰ জাতি ধৰ্ম সদায় জীয়াই থাকে
সহায় করে তারে মই একান্ত কামনা করছি। आज तिनसुकिया जिले में रात्रिकालीन कर्फ्यू में ढील देते हुए रात 8 बजे से सुबह 5 बजे तक का रात्रिकालीन कर्फ्यू लगाया गया है। यह जानकारी तिनसुकिया के अतिरिक्त जिला उपायुक्त गुरनल सिंह द्वारा दी गई है। আপনার পুনরায় অনুরোধ জানালো। ধন্যবাদ।